হ্যালো হয় হ্যালো হ্যালো মন নয় নীলমে কৈছে হয় কক কালিলে ছবি প্ৰিমিয়াৰ পাতিছে গণেশগুৰি চিটি চেণ্টাৰ টিভিয়ত যদি সময় থাকে এবাৰ দেখা দিলে ভাল পাম কাইলৈ প্ৰিমিয়াৰ নহয় হয় যাব পৰা হলে ভালে পালোহেঁতেন কিন্তু মই একেবাৰে অসুস্থ হৈ আছো এইকেইদিন আৰু মোৰ ফালৰ পৰা আপোনালৈ বেষ্ট উইচেছ থাকিলে যাতে আপোনাৰ চিনেমাখন খুব সুন্দৰভাৱে চলে ধন্যবাদ থেংক ইউ হেল্ল' হয় হেল্ল' হেল্ল' মই নয়ন নীলমে কৈছে হয় কওক কালিলে ছবি প্ৰিমিয়াৰ পাতিছে গণেশগুৰি চিটি চেণ্টাৰ টিভিয়ত যদি সময় থাকে এবাৰ দেখা দিলে ভাল পাম কাইলৈ প্ৰিমিয়াৰ নহয় হয় যাব পৰা হলে ভালে পালোহেঁতেন কিন্তু মই একেবাৰে অসুস্থ হৈ আছো এইকেইদিন আৰু মোৰ ফালৰ পৰা আপোনালৈ বেষ্ট উইচেছ থাকিলে যাতে আপোনাৰ চিনেমাখন খুব সুন্দৰভাৱে চলে ধন্যবাদ থেংক ইউ হেল্ল' হয় হেল্ল' হেল্ল' মই নয়ন নীলমে কৈছে হয় কওক কালিলে ছবি প্ৰিমিয়াৰ পাতিছে গণেশগুৰি চিটি চেণ্টাৰ টিভিয়ত যদি সময় থাকে এবাৰ দেখা দিলে ভাল পাম কাইলৈ প্ৰিমিয়াৰ নহয় হয় যাব পৰা হলে ভালে পালোহেঁতেন কিন্তু মই একেবাৰে অসুস্থ হৈ আছো এইকেইদিন আৰু মোৰ ফালৰ পৰা আপোনালৈ বেষ্ট উইচেছ থাকিলে যাতে আপোনাৰ চিনেমাখন খুব সুন্দৰভাৱে চলে ধন্যবাদ থেংক ইউ